বিয়ার খবর কিবা পাইছনে? সেইবোৰ তই কিয় লাগি আছ? যিয়ে যি করে করে থাকক, বাদ দে সেইবোৰ। তুমি মানে মোৰ লগত কাজিয়া কৰিম বুলি আহিছা নেকি? কি হৈছে মাজনী? সুখী হোৱা আৰু মই দিব নোৱাৰাবোৰ যেন তুমি ন কইনাৰ পৰা পোৱা। মোৰ মিনতি তৰা হয় যদি আজিৰ খণ্ডটি উপভোগ কৰক নিশা 9:30 বজাত।